নমস্কাৰ স্বাগতম জনাইছো লাইভ আৰু ষ্টুডিঅ'ৰ পৰস্পৰ গোস্বামী আৰু হনে দিয়া গুৰুত্বপূৰ্ণ খবৰ ৰাজ্যখনত পুনৰ আলফা স্বাধীন লৈ গতি কৰিছে ৰাজ্যৰ কেইবাজনো যুৱক যুৱতীয়ে ৰঙালী বিহুৰ আনন্দৰ মাজতে আলফা স্বাধীনত যোগদানৰ উদ্দেশ্যৰে ম্যানমাৰত গৈ উপস্থিত হৈছে গৈ 13 গৰাকী যুৱক আলফা স্বাধীনৰ নেতা আইছেং অসমৰ তত্বাৱধানত আলফা যোগদানৰ উদ্দেশ্যৰে শিবিৰত উপস্থিত হৈছে গৈ যুৱককেইজন আলফা যোগদানৰ বাবে ম্যানমাৰত উপস্থিত হৈছে তিনিচুকীয়াৰ ঋতুৰাজ গোহাঁই পানীটোলাৰ শুভাংগা দুৱৰা বকুৰ অংকুর কলিতা মির্জার দেবাশিষ দাস আজারার মৃন্ময় কলিতা বেলতলার হিতেশ ডেকা গোলাঘাটর বীরেন বরা আর উমেশ বরা শিবসাগরের শহীদুল আহমেদ হাজরিকা আর আনোয়ার আলী সাংসারীর রঞ্জিত দাস পানীখাইটির মৃদুল নাথ আর বাইহাটার সঞ্জীব শর্মা যুবকেজন আলফা স্বাধীনত যোগদানের খবর পয়ার মাত্রকে চিন্তিত হয়েছে পরিয়ালের রাজ্যের গৃহ বিভাগ উল্লেখযোগ্য যে সরকারের সঙ্গে আলফা স্বাধীনের প্রারম্ভিক আলোচনা চলি আছে তার মাজতে এনেদরে পুনের আলফা স্বাধীনলৈ রাজ্যের যুবক যুবতীর যোগদান করার কার্য এটা উদ্বিগ্ন হয়ে পড়েছে রাজ্য তথা কেন্দ্রীয় সরকার আর এই মুহূর্তে পূর্বতে সম্প্রচারণ আছে আমার জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচার্য বলেন রঙালী বিহু কাইলৈ আর তার মাজতে এতিয়া রাজ্যবাসী যথেষ্ট উদ্বিগ্ন হয়ে পড়ছে উদ্বিগ্ন হয়ে পড়ছে 13টিকৈ যুবকর পরিয়ালবর্গ যেহেতু রঙালী আনন্দর মাজতে এতিয়া আলফা স্বাধীনলৈ যোগদানের বাবে মিয়ানমারত 13গৰাকীকৈ যুবক উপস্থিত হওয়ার তথ্য লাভ করা গেছে গতি এই যুবক আমি জানাইছো যে কোর কোর যুবক গতি যত যদি সময় সরকার সঙ্গে আলোচনা প্রক্রিয়া চলি আছে তার মাজতে এই 13 যুবকে যোগদান করার কার্য যথেষ্ট এটা উদ্বিগ্ন হয়ে পড়ছে সরকার নিশ্চয়কৈ ৰঙালী বিহুৰ প্ৰাক্ষণত এইদৰে আলফাৰ সদস্য ভৰ্তি তথা আলফাত পুনৰবাৰ অসমৰ পৰা 13গৰাকী যুৱক যুৱতীৰ যোগদানে নিশ্চিতভাৱে উদ্বিগ্ন হৈ পৰিছে আৰু ৰাজ্যৰ গৃহ বিভাগৰ কাৰণে এয়া এক নিশ্চয়কৈ প্ৰত্যাহ্বান যিসময়ত ৰাজ্য চৰকাৰ আৰু আলফাৰ মাজত আজি আলোচনাক লৈ ইতিমধ্যে চলি থকা কেন্দ্ৰীয় চৰকাৰে অধিক গুৰুত্বতা সহকাৰে এই আলোচনা প্ৰক্ৰিয়া চলাই নিয়াৰ কথা প্ৰকাশ কৰি থকা হৈছে তেনে সময়ছোৱাতে আলফা অধিক শক্তিশালী কৰাৰ উদ্দেশ্যে এই মুহূৰ্তত নতুন যুৱক যুৱতীৰ যি ভৰ্তি সেই ভৰ্তিয়ে আচলতে নিশ্চিতভাৱে কি সূচাইছে তাক লৈ বহুখিনি প্ৰশ্ন অৱতাৰণা হৈছে শেহতীয়াকৈ লোকসভাৰ মজিয়াতে দেখিবলৈ পোৱা গ'ল যে গৌৰৱ গগৈ প্ৰশ্ন উত্থাপন কৰিছিলে যে অসমৰ আন্তৰ্গাঁথনি তথা অসমৰ যুৱক যুৱতীৰ সংস্থাপনশীলতাই অন্যৰূপে ভাবুকিৰূপে থিয় দিছে আৰু যি ভাবুকিৰূপে আচলতে আলফাত নতুনকৈ সদস্য ভৰ্তি হোৱা বুলি তেখেতসকলে অভিহিত কৰা হৈছে গতিকে এনে কিছুবোৰ কেতবোৰ দিশ এই মুহূৰ্তত প্ৰাসংগিক হৈ পৰিছে নেকি তাক লৈ বহুখিনি প্ৰশ্ন অৱতাৰণা কৰা হৈছে য'ত নেকি কোৱা হৈছে যে অসমৰ শান্তি শৃংখলা অটুট ৰখাৰ ক্ষেত্ৰত ৰাজ্য চৰকাৰখনে সফল হোৱা বুলি দাবী উত্থাপন কৰি থকা হৈছে কিন্তু তেনে সময়ছোৱাতে নতুন যুৱক যুৱতীৰ পুনৰ ধাৱমান হোৱা বিষয়টোৱে আচলতে বহুখিনি প্ৰশ্ন অৱতাৰণা কৰা হৈছে আৰু এই দিশটোত নিশ্চিতভাৱে গৃহ বিভাগে অধিক গুৰুত্ব সহকাৰে কিদৰে গ্ৰহণ কৰিব তাক লৈ প্ৰশ্ন উত্থাপন কৰা হৈছে আৰু পূৰ্বে আমি দেখিবলৈ পাইছোঁ যে উজনিৰ বিশেষকৈ যুৱক যুৱতীসকলে আলফাৰ ধাৱমান হোৱা দৃশ্যাংশ প্ৰত্যক্ষ হৈছিলে কিন্তু শেহতীয়াকৈ দেখিবলৈ পোৱা গ'ল এইবাৰ হাতত পৰা যিখন তালিকা সেই তালিকাখনত স্পষ্টকৈ প্ৰকাশ কৰা হৈছে যে গুৱাহাটী মহানগৰীৰ আনকি ৰাজধানী চহৰৰো ইয়াত যুৱক আছে সদস্যত ভৰ্তি হ'বলৈ যোৱা যুৱকৰ নাম তালিকাত আছে চাংচাৰীৰ যুৱক আছে গতিকে এনেকুৱা ধৰণৰ নাম ইতিমধ্যে প্ৰকাশ পাইছে গতিকে এই দিশবোৰে নিশ্চিতভাৱে কি সূচাইছে যে সঁচাকৈ আচলতে সাংসদ গৌৰৱ গগৈ যিধৰণৰ অভিযোগ উত্থাপন কৰা হৈছিল যোৱা লোকসভাৰ মজিয়াত যিধৰণৰ প্ৰশ্ন উত্তৰ প্ৰশ্ন অৱতাৰণা কৰা হৈছিলে যে সংস্থাপনশীলতাই আন এক প্ৰাসংগিক ৰূপ পাইছে যে আলফাত যোগদান প্ৰক্ৰিয়া গতিকে সেয়াই আচলতে হ'বলৈ গৈ আছে নেকি বা ৰাজ্যখনৰ আন আন দিশত আচলতে যুৱ প্ৰজন্মই যিধৰণৰ আচলতে যি বিচাৰিছে সেই ধৰণৰ আচলতে ফলপ্ৰসূ ব্যৱস্থা লাভ কৰা নাই নেকি আৰু যাৰ কাৰণে এইদৰে কৰ্মবিমুখ হৈ একাংশ এইদৰে নামি পৰিছে এই সকলোবোৰ দিশ কিন্তু ৰাজ্যৰ চৰকাৰৰ সন্মুখত প্ৰশ্নৰূপে থিয় দিছে নিশ্চয়কৈ বলেন প্ৰশ্ন উত্থাপন হৈছে যে কিয় আচলতে যুৱকসকল বৰ্তমান পুনৰ আলফা স্বাধীনৰ ধাৱমান হৈছে সিদিনাখন এগৰাকী মহিলা ইতিমধ্যে আৰক্ষী আটক কৰিছে যিহেতু তেওঁ আলফা স্বাধীনৰ যোগদান কৰিবলৈ গৈছিল গতিকে যেনেধৰণে আছে চোৰাংচোৱা বিভাগ সক্ৰিয় হ'ব লাগে যে ৰাজ্যৰ বিভিন্ন প্ৰান্তত য'ত উজনিৰ পৰা নামনিলৈ ইতিমধ্যে আপুনি জনাইছে যে বহাগ বিহুৰ প্ৰাকখনত এনেদৰে ধাৱমান হৈছে 13গৰাকীকৈ যুৱক গতিকে সেই ক্ষেত্ৰত সক্ৰিয়তা কিছু পৰিমাণে সীমিত হৈ পৰিছে নেকি বা যেনেধৰণৰ তৎপৰতা হ'ব লাগিছে সেই তৎপৰতা এতিয়া সেই অনুৰূপ হোৱা নাই নেকি কি সন্দেহ হয় বলেন চাওক আৰক্ষী সঞ্চালক প্ৰধানে সময়ে সময়ে কৈ অহাৰ ধৰণে যে আলফাৰ স্থিতি এতিয়া বৰ্তমান বহুখিনি দুৰ্বল হৈছে আৰু সেই দুৰ্বল হোৱা সময়খিনিতে দেখিবলৈ পোৱা গৈছে একাংশ এই মুহূৰ্তত পুনৰ আলফা শক্তিশালী কৰাৰ উদ্দেশ্যে নতুন নতুন যুৱক যুৱতী ধাৱমান হৈছে গতিকে দুয়োটা দিশ এই মুহূৰ্তত প্ৰাসংগিকতা লাভ কৰিছে যদিওবা ৰাজ্য চৰকাৰৰ সন্মুখত
সময় সময় কৈ অহা হয় আলফাৰ এই মুহূৰ্তত স্থিতি দুৰ্বলৰ বিষয়টো কিন্তু তাৰপিছত দেখিবলৈ পোৱা যায় যে সময় সময় পুনৰবাৰ এই ধৰণৰ যুৱক যুৱতীসকলৰ অংশগ্ৰহণেই শক্তিশালী কৰাৰ বিষয়টো কোৱা হৈছে যে আৰু ইতিবাচক দিশৰূপে চৰকাৰে গ্ৰহণ কৰি আহিছে যে আলফা আৰু চৰকাৰৰ যি আলোচনা সেই আলোচনা সম্পূৰ্ণ সুন্দৰভাৱে আলোচনা আগবাঢ়িছে আৰু সেই আলোচনাৰে তেখেতসকলে সমাধান লাভ কৰিব কিন্তু এই দিশবোৰৰ মাজতে দেখিব পোৱা গৈছে যে একে সময়তে এই নতুন সদস্যৰ নামভৰ্তি বা সদস্যসকলৰ যোগদান পৰ্বই আচলতে কি সূচাইছে এইখিনি দিশত নিশ্চিতভাৱে ৰাজ্যৰ চোৰাংচোৱাই এই দিশসমূহৰ দিশত কিদৰে চাইছে সেয়াও কিন্তু বহুখিনি প্ৰশ্ন গতিকে হয়তো এই দিশত এই নতুনকৈ শেহতীয়াকৈ যি বহুকেইগৰাকী যি যুৱক যুৱতীৰ যি ধাৱমান বা যুৱক যুৱতীৰ এই যি আলফা পিৰিয়ড উপস্থিতিৰ কাৰ্য সেই কাৰ্যই আচলতে নিশ্চিতভাৱে ৰাজ্য চৰকাৰক প্ৰত্যাহ্বান হৈ থাকিব আৰু ৰাজ্য চৰকাৰে কিদৰে এয়া গ্ৰহণ কৰে সেয়া হয়তো লক্ষণীয় হৈ পৰিব নিশ্চয়কৈ বলেন ধন্যবাদ জনাইছো আপোনালৈ লক্ষণীয় বিষয় যে যি সময়ত আচলতে আলফা স্বাধীনৰ সৈতে ৰাজ্য চৰকাৰৰ আলোচনা চলি আছে আৰু সেই সময়তে ৰাজ্যৰ যুৱক যুৱতী যোগদান কৰা কাৰ্যক এতিয়া উদ্বিগ্ন হৈ পৰিছে ৰাজ্য চৰকাৰ তথা কেন্দ্ৰীয় চৰকাৰখন যিহেতু 13গৰাকীকৈ যুৱকে ইতিমধ্যে ম্যানমাৰ গৈ উপস্থিত হৈছেগৈ আলফা স্বাধীনত যোগদান কৰিছে আইচেং অসমৰ নেতৃত্বত আলফাত যোগদান কৰা কাৰ্য এতিয়া স্তম্ভিত কৰি তুলিছে কেন্দ্ৰীয় চৰকাৰৰ সমান্তৰালভাৱে উদ্বিগ্ন হৈ পৰিছে ৰাজ্য চৰকাৰো য'ত ইতিমধ্যে ৰঙালী বিহুৰ প্ৰাকখনত 13গৰাকীকৈ অসমৰ যুৱক গৈ উপস্থিত হৈছেগৈ ম্যানমাৰত আৰু ম্যানমাৰ শিবিৰত উপস্থিত হৈছে 13 যুৱক যি কথা এতিয়া উদ্বিগ্ন কৰি তুলিছে 13গৰাকীকৈ যুৱকৰ পৰিয়ালবৰ্গলৈ আৰু ইতিমধ্যে আমি জনাইছোঁ যে উজনিৰ পৰা নামনিলৈ ইতিমধ্যেই আলফা স্বাধীনত যোগদানৰ বাবে সদস্য ভৰ্তিৰ যি অভিযান সেয়া অব্যাহত ৰখা হৈছে আৰু এই ক্ষেত্ৰত কিন্তু চৰকাৰে যেনে ব্যৱস্থা ল'ব লাগিছিল সেই ব্যৱস্থা বা আচলতে কেনেধৰণে আচলতে যোগদান প্ৰক্ৰিয়া চলি আছে সেই ক্ষেত্ৰত তৎপৰতা ল'বলৈ আহ্বান জনোৱা হৈছে আৰু ইতিমধ্যে আমি জনাইছোঁ যে আলফা স্বাধীনত যোগদান কৰিছে 13গৰাকীকৈ যুৱকে ম্যানমাৰ গৈ উপস্থিত হৈছেগৈ আৰু এই কথা এতিয়া ৰাজ্য চৰকাৰক প্ৰত্যাহ্বান জনাইছে ৰাজ্য আৰু ৰাজ্য যুৱক যুৱতীৰ আলফা স্বাধীনত যোগদান কৰা বাতৰি এতিয়া সংবাদ মাধ্যমত শিৰোনাম দখল কৰি থকাৰ মাজতে পুনৰ তিনিচুকীয়াৰ এগৰাকী আলফা যোগদানৰ সন্দেহ কৰিছে পৰিয়ালে তিনিচুকীয়াৰ 1 নং বালুপাৰা গাঁৱৰ নিবাসী শ্ৰীমতী ভাগ্যৱতী গোহাঁইৰ বৰপুত্ৰ ঋতুৰাজ গোহাঁই আলফা স্বাধীনলৈ গমন কৰাৰ খবৰে এতিয়া শোকস্তব্ধ কৰি তুলিছে পৰিয়ালবৰ্গক 5 এপ্ৰিলৰ সন্ধিয়া যুৱকজনে ঘৰৰ পৰা ওলাই যোৱাৰ পিছতে উভতি নহাত পৰিয়ালৰ লোকে তিনিচুকীয়া আৰক্ষী চকীত খবৰ দিয়ে যুৱকজনৰ মাতৃৰ লগতে পত্নী তথা ছবছৰীয়া এগৰাকী কন্যা আৰু ভাতৃৰ পৰিয়ালবৰ্গই কান্দোলন ভাঙি পৰাৰ লগতে আলফাৰ সেনাধ্যক্ষ পৰে বৰুৱালৈ যুৱকজনক উভতাই পঠাবলৈ সংবাদ মাধ্যমৰ আগত কাটৰ অনুৰোধ জনাইছে পৰিয়ালটিয়ে আৰু আমি জনাইছোঁ যে আলফা স্বাধীনৰ তিনিচুকীয়াৰ এগৰাকী যুৱক ইতিমধ্যে ধাৱমান হৈছে আৰু পৰিয়ালবৰ্গৰ সন্দেহ কৰিছে যে আলফা স্বাধীনতে যোগদান কৰিছে এগৰাকী যুৱকে য'ত ইতিমধ্যে 1 নং বালুপাৰা গাঁৱৰ নিবাসী শ্ৰীমতী ভাগ্যৱতী গোহাঁই বৰপুত্ৰ ঋতুৰাজ গোহাঁই আলফা স্বাধীনলৈ গমন কৰাৰ খবৰ এতিয়া স্তব্ধ কৰি তুলিছে পৰিয়ালবৰ্গক 5 এপ্ৰিলৰ সন্ধিয়া যুৱকজন ঘৰৰ পৰা ওলাই গৈছিল তাৰপিছতে উভতি নহাত এতিয়া তিনিচুকীয়া আৰক্ষী থানাত খবৰ দিয়া হৈছে ছবছৰীয়া এগৰাকী কন্যা আৰু ভাতৃ পৰিয়ালবৰ্গই কান্দোলন এতিয়া ভাগি পৰিছে উভতি আছো এক ব্ৰেকিং নিউজৰ সৈতে চিপাৰচৰ আৰক্ষীৰ এনকাউণ্টাৰ নিহত হৈছে দুৰ্ধৰ্ষ ডকাইত চিপাৰচৰৰ চনুৱাটাৰীত আৰক্ষীৰ এনকাউণ্টাৰ ঘটনা আৰক্ষীৰ গুলীত নিহত হৈছে দুৰ্ধৰ্ষ ডকাইত মহম্মদ তাইজুদ্দিন আহমেদ ছাত্ৰীবাৰী ডকাইতি কাণ্ডৰ মাষ্টাৰ মাইণ্ড আছিল তাইজুদ্দিন পল্টন বজাৰ থানাৰ কেছৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হৈছিল তাইজুদ্দিনক নিশা চিপাৰচৰৰ সনুৱা নিজৰ ঘৰত ডকাইতি কৰা টকা লুকুৱাই থোৱা ঠাইলৈ নিয়া অৱস্থাতে আৰক্ষীক আক্ৰমণ কৰি পলাবলৈ চেষ্টা কৰিছিল তাইজুদ্দিনে লগে লগে আৰক্ষীয়ে তাইজুদ্দিনলৈ লক্ষ্য কৰি গুলীচালনা কৰে আৰক্ষীয়ে মংগলদৈ অসামৰিক চিকিৎসালয়ত নিশা ভৰ্তি কৰাইছিল যদিও চিকিৎসকে মৃত ঘোষণা কৰিছে উল্লেখযোগ্য যে 4 এপ্ৰিলত ছাত্ৰীবাৰীত কিৰণশ্ৰী এপাৰ্টমেণ্টৰ চতুৰ্থ মহলাত সংঘটিত হৈছিল এই ডকাইতিকাণ্ড ঘৰৰ গৰাকীক চুৰি দেখুৱাই দিন দুপৰতে ডকাইতৰ দলে চলাইছিল লুটপাট চি চি টিভি কেমেৰাত বন্দী হৈছিল ডকাইতিৰ সমগ্ৰ দৃশ্য ডকাইতিৰ সময়ত ঘৰটোত আছিল কেৱল দুগৰাকী মহিলা আৰু সন্তান আমাৰ পল্টন বজাৰ থানাত এটা ডকাইতি কেছ হৈছিলে এই কেছৰ মানে প্ৰাইম একিউজ আছিলে তাইচুদ্দিন আৰু তাইচুদ্দিনৰ আমাক তেওঁক লিড কৰি আমি তেওঁ ঘৰলৈ আহিলোঁ তেওঁৰ ঘৰত আমি 60,000 ৰুপিজ কেছ ৰিকভাৰী কৰিছোঁ আৰু আজি যোৱাকালি ৰেষ্ট কৰাইছিলে তাৰপিছত আৰু তাৰপিছত তেওঁ লিড কৰাৰ পিছত ঘৰত ৰিকভাৰী হ'ল ৰিকভাৰী হোৱাৰ পিছত তেওঁ আমি ৰিটাৰ্ণটো বেক গৈছিলোঁ যাওঁতে আকৌ ৰাস্তাত সোধোঁতে তেওঁ ক'লে যে দেউতাক থকা জেগাত পইচা অলপ থৈছোঁ বুলি ক'লে থৈছোঁ বুলি কওঁতে তেওঁ গৈ মেলি তেওঁক আমি ৰিটাৰ্ণ বেক কৰি আনিলোঁ অনাৰ পিছত তেওঁ হেৰি কৰিলে কি বুলি কয়
ইয়াতে আছে বুলি ক'লে প্ৰথমে জেগাত ৰখালে, সেইটো নহয়। তাৰপিছত আকৌ ছেকেণ্ড জেগাত ৰখালে, ৰখাই মেলি এইটো ইৰিগেশ্যনৰ কিবা আছিলে, তাতে গৈ তেওঁ নামিলে, নামি মেলি ইয়াত মই আনিছোঁ বুলি হাতখন ভৰাই মেলি হাতখন উলিয়াই পিনি তাত পইচা উলিয়াই বুলি ভাবিছিলোঁ, পইচা নহয়। তেওঁ আমচু উলিয়াই হাও কি কৈছে বুলি হাউলি লৈ ফায়াৰিং কৰি দিলে। আৰু আমাৰ লগে লগে আমাৰ পাৰ্টি ৰেডি আছিলে, লগে লগে তেতিয়া মানে আমি ছেল্ফ ডিফেন্সৰ কাৰণে দুটা আৰু এই মুহূৰ্তত পূৰ্বতে সম্প্ৰচাৰ আছে আমাৰ মংগলৰ সাংবাদিক নৱজ্যোতি মহন্ত। নৱজ্যোতি, ইতিমধ্যে এনকাউণ্টাৰৰ ঘটনা সংঘটিত হৈছে আৰু ডকাইতৰ বিৰুদ্ধে অভিযান চলোৱাৰ পিছত সময়ছোৱাতে এনকাউণ্টাৰৰ ঘটনা, আমি আপোনাৰ পৰা সবিশেষ এই অভিযানৰ সন্দৰ্ভত অধিক জানিব বিচাৰিছোঁ। স্মিতা, উল্লেখ কৰিব লাগিব যে দৰঙৰ চিপাজাৰ থানা অন্তৰ্গত খানোৱাত সংঘটিত হৈছে এই এনকাউণ্টাৰৰ ঘটনা। আৰু উল্লেখ কৰিব লাগিব যে পল্টন বজাৰ আৰক্ষীৰ থানাৰ ছজনীয়া আৰক্ষীৰ দল নিশাৰ ভাগত উপস্থিত হৈছিল খানোৱাত, আৰু যি খানোৱাত দুৰ্দৰ্শ ডকাইত যিগৰাকী ডকাইতক পল্টন বজাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল, আৰু এই যি স্থানত এনকাউণ্টাৰৰ ঘটনা সংঘটিত হৈছে তেওঁৰ নিজৰ বাসগৃহত, আৰু এই বাসগৃহত যি গুৱাহাটীত সংঘটিত হোৱা যি ডকাইতি কাণ্ড, এই ডকাইতি কাণ্ডত সংঘটিত কৰি যি ধন লুট কৰিছিল, যি ধনসোণ লুট কৰিছিল, এই ধনসোণ লুকাই থোৱা আছে বুলি যি আৰক্ষীক উল্লেখ কৰিছিল ডকাইতটোৱে, আৰু তাৰপিছতেই নিজৰ ঘৰত উপস্থিত আছিল হৈ এই যি স্থানত অভিযান চলাইছিল, আৰু এই যি স্থানত অভিযান চলোৱাৰ সময়ত দুৰ্দৰ্শ ডকাইতটোৱে লুকাই থোৱা অৱস্থাত পিষ্টলটোৰে আৰক্ষীক আক্ৰমণ কৰিবলৈ উদ্যত হৈছিল, আৰু তেনে সময়তে আৰক্ষীয়ে এনকাউণ্টাৰ কৰিবলগীয়া পৰিৱেশৰ সৃষ্টি হৈছিল। আৰু আৰক্ষীৰ বিশেষভাৱে ক'ব লাগিব যে পল্টন বজাৰ আৰক্ষী আৰু চিপাজাৰ আৰক্ষীৰ অভিযান চলোৱা নিশাৰ ভাগত অভিযান চলোৱাৰ সময়তে এনকাউণ্টাৰ পোৱাৰ ফলত আঘাতপ্ৰাপ্ত হৈছিল এই দুৰ্দৰ্শ ডকাইতটো, আৰু দুৰ্দৰ্শ ডকাইতটোক অৱশেষত চিকিৎসাৰ বাবে মঙলীয় সাময়িক চিকিৎসালয়লৈকে লৈ অহা হৈছিল, যদিও কিন্তু চিকিৎসকে মৃত ঘোষণা কৰিছে। আৰু উল্লেখ কৰিব লাগিব যে এই সমগ্ৰ ঘটনা তদন্ত অব্যাহত আছে, আৰু যি দুৰ্দৰ্শ ডকাইত আন কেইগৰাকী দুৰ্দৰ্শ ডকাইত জড়িত হৈ আছিল এই গুৱাহাটীত সংঘটিত হোৱা ডকাইতি কাণ্ডত, এই দুৰ্দৰ্শ ডকাইতকেইটাকো বিচাৰি ইতিমধ্যে আৰক্ষী অভিযান অব্যাহত ৰাখিছে, যিহেতু যোৱাকালিৰ ভাগত এই দুৰ্দৰ্শ ডকাইতক গ্ৰেপ্তাৰ কৰিছিল, আৰু হানোৱাত যিহেতু তেওঁৰ ঘৰ, এই হানোৱাত লুকাই থোৱা অৱস্থাত ধন সোণ থকাৰ বুলি স্বীকাৰ কৰাৰ পিছতেই সেই স্থানত অভিযান চলোৱাৰ সময়ত এই ধৰণে এনকাউণ্টাৰ কৰিবলগীয়া পৰিৱেশৰ সৃষ্টি হৈছে। আৰু ইয়াৰ লগে লগে আমি এটা কথা উল্লেখ কৰিব লাগিব, যিগৰাকী দুৰ্দৰ্শ ডকাইত ইতিমধ্যে এনকাউণ্টাৰ হৈ মৃত্যু হৈছে, এই এনকাউণ্টাৰ হোৱা মৃত্যু হোৱা দুৰ্দৰ্শ ডকাইতটোৰ পৰা এটি পিষ্টল উদ্ধাৰ কৰা হৈছে, আৰু এই যি পিষ্টলটোৰে আৰক্ষীক আক্ৰমণ কৰিবলৈ উদ্ধত হৈছিল এই দুৰ্দৰ্শ ডকাইতটো। আৰু ইয়াৰ লগে লগে আমি এটা কথা পোহৰলৈ আনিব লাগিব যে যি দুৰ্দৰ্শ ডকাইতটোৱে এটা চাৰ্ট পিন্ধি আছিল, যি চাৰ্টটোত এটা কোম্পানীৰ নাম উল্লেখ কৰা আছে, যিটো কোম্পানীত তেওঁ সম্ভৱতঃ কৰ্মৰত, এতিয়ালৈ কিন্তু সেই বিষয়ে জানিব পৰা নাই, কিন্তু আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে, আৰু সেই কথা কিন্তু কোনো কথা উল্লেখ কৰা নাই, বা ঘৰৰ পৰিয়ালেও এই কথা উল্লেখ কৰা নাই, কিন্তু এটি কোম্পানীত কৰ্মৰত, সেই কোম্পানীত কৰ্মৰত হোৱাৰ ফলতেই, গুৱাহাটীত থকাৰ ফলতেই তেওঁ সেই ঘৰখনত উপস্থিত হৈছিল, আৰু এই দুৰ্দৰ্শ ডকাইতি কাণ্ড সংঘটিত কৰিছিল, আৰু তেনে সময়তে চি চি কেমেৰাত আবদ্ধ হোৱাৰ পিছত আৰক্ষীয়ে অভিযান চলাই এই দুৰ্দৰ্শ ডকাইতটোক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱাৰ পিছত যোৱাকালি নিশাৰ ভাগত এই ধৰণৰ আৰু আপুনি জনাইছে যে বহুকেইগৰাকী এই ডকাইতি কাণ্ডৰ সৈতে জড়িত আছিল, গতিকে অভিযান অব্যাহত আছে, আজি যিটো অভিযান চলোৱাৰ সম্ভাৱনা আছে বা ক'ত ক'ত অভিযান চলোৱা হ'ব, ইতিমধ্যে আপুনি জনাইছে যে মংগলৰ বিভিন্ন প্ৰান্তত ইতিমধ্যে আৰক্ষী বৰ্তমান সক্ৰিয় হৈ পৰা পৰিলক্ষিত হৈছে। নৱজ্যোতি, নিশ্চয়কৈ ইতিমধ্যে আৰক্ষী উল্লেখ কৰিবলৈ প্ৰথম বজাৰ আৰক্ষীৰ এটি দল, বৃহৎ দল এটি ইতিমধ্যে চিপাজত আছে, আৰু চিপাজত ইতিমধ্যে আৰক্ষীৰ লগত কথা পাতি আছে, বিশেষকৈ দৰং আৰক্ষীৰ বৃহৎ দল যুটীয়াভাৱে আলোচনা কৰি আছে যে এই যি তথ্য লাভ কৰিছিল, যি তথ্যমতে আৰক্ষীয়ে কিন্তু পুনৰ বিভিন্ন স্থানত অভিযান চলোৱাৰ সম্ভাৱনা আছে, কিন্তু এই কথা আৰক্ষী সদৰীৰ কাৰণে তদন্ত খাতিৰত সমগ্ৰ ঘটনা সংবাদ মাধ্যমে অৱগত কৰা নাই, কিন্তু চিপাজৰ আৰক্ষী আৰু দৰং আৰক্ষীৰ লগতে যি পল্টন বজাৰৰ পৰা অহা যি আৰক্ষী দল ইতিমধ্যে চিপাজত বাহৰ পাতি আছে, আৰু অভিযান আৰম্ভ কৰিব যিকোনো মুহূৰ্তত, নিশাৰ ভাগত অভিযান চলাইছিলে কিছু সময়ৰ পিছত আপোনাৰ তেওঁলোকে বাকী তিনি আন তিনিগৰাকী যি দুৰ্দৰ্শ ডকাইত জড়িত হৈ আছে এই ডকাইতি কাণ্ডৰ লগত, এই তিনিশ দুৰ্দৰ্শ ডকাইতকেইটাকো বিচাৰি অভিযান আৰম্ভ কৰিব বুলি কিন্তু আৰক্ষীসকলক অৱগত হৈছে, কিন্তু ক'ত অভিযান চলাব সেই কথা কিন্তু আৰক্ষীয়ে এতিয়ালৈ কিন্তু অৱগত কৰা নাই। নিশ্চয়কৈ, ধন্যবাদ জনাইছোঁ আপোনালোক। চিপাজৰ পৰা জনাইছে যে
দুৰ্ধৰ্ষ ডকাইত মহম্মদ তাইজুদ্দিন আহমেদক ইতিমধ্যে কৰাকটো কৰিবলৈ যাওঁতে কেনেদৰে আচলতে এনকাউণ্টাৰ ঘটনা সংঘটিত হৈছে আৰু তাইজুদ্দিনৰ সৈতে আন যোনজন সহযোগী আছিল এই ডকাইতিকাণ্ডত আন তিনি সহযোগীক বিচাৰি আৰক্ষীয়ে অভিযান ইতিমধ্যে অব্যাহত ৰাখিছে চিপাঝৰ নিশাৰ ভাগত আৰু আজি পুৱাৰ ভাগৰ পৰাও তাত অভিযান চলোৱাৰ সম্ভাৱনা আছে তাৰ পিছৰ লগতে তাইজুদ্দিনৰ ঘৰৰ পৰা বহুতো নথি পত্ৰ সমান্তৰালভাৱে নগদ ধন উদ্ধাৰ কৰা হৈছে বুলি ইতিমধ্যে জানিব পৰা গৈছে আৰু আজিৰ দিনটোতো চিপাঝৰ বিভিন্ন প্ৰান্তত এই ডকাইতিকাণ্ডৰ সন্দৰ্ভত পল্টন বজাৰ আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিব সেন্ট মেৰিজ বিদ্যালয়ত প্ৰাক ৰঙালী বিহু বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে পৰিৱেশন কৰিছে বিহু আমি দেখুৱাম যিটো ৰঙালী বিহু লৈ মাজত মাত্ৰ কেইটামান ঘণ্টাহে বাকী আছে কাইলৈ গৰু বিহু গতিকে তাৰ প্ৰাকখনত ৰাজ্যৰ বিভিন্ন বিদ্যালয়সমূহত এনেদৰে ৰঙালী বিহুৰ আয়োজন কৰা হৈছে প্ৰাক ৰঙালী বিহু বুলি ক'ব লাগিব আৰু ছেণ্ট মেৰিজ বিদ্যালয়ত এই মুহূৰ্তত প্ৰাক ৰঙালী বিহু উদযাপন কৰা হৈছে বিদ্যালয়ৰ ছাত্ৰীসকলে পৰিৱেশন কৰিছে বিহু ঐ চকাল মাতে শুনি রঙিলি ঐ বাহি সতীয় না পমিলি ঐ বাহি সতীয় না পমিলি ঐ উড়িয়ে ধরিলে উড়িয়ে ধরিলে গুটি ঐ আমার না শনি রঙিলি ঐ ওলা যাকি মারি পমিলি ঐ ওলা যাকি মারি পমিলি ঐ বিহু তলি বুয়নি বিহু তলি লই যা ৰইনে থাকিবা চাইনে থাকিবা ঐ বিহু নাম আৰু এই মুহূৰ্তত হীৰক আছে আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত হীৰক আমি আপোনাৰ কাষলৈ আহিছোঁ আৰু ছেণ্ট মেৰিজ স্কুলত আপুনি উপস্থিত আছে প্ৰাক ৰঙালী বিহুৰ আয়োজন কৰা হৈছে কণ কণ শিশু লগতে যিসকল কিশোৰী তাত আছে সকলোৱে এনেদৰে বিহু নৃত্যত পৰিৱেশন কৰা পৰিলক্ষিত হৈছে হীৰক আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ সমগ্ৰ আজিৰ দিনটোৰ কাৰ্যসূচীৰ সন্দৰ্ভত হয় যিহেতু ৰাজ্যৰ চাৰিওফালে ৰঙালী বিহু উদযাপন কৰা দেখিবলৈ পোৱা গৈছে সমান্তৰালকৈ গুৱাহাটী মহানগৰীতো ৰঙালী বিহু উদযাপন কৰা দেখিবলৈ পোৱা গৈছে আৰু যি এই মুহূৰ্তত যিহেতু ছেণ্ট মেৰিজ যি হাইস্কুল আছে মহানগৰী ছেণ্ট মেৰিজ হাইস্কুলত ৰঙালী বিহু উদযাপন কৰা দেখিবলৈ পোৱা গৈছে আৰু যিসকল কণ কণ ছাত্ৰী আছে সেই ছাত্ৰীসকলে বিহুৰ তালে তালে এপাক নচা দেখিবলৈ পোৱা গৈছে প্ৰত্যেকবাৰে যিহেতু ইয়াত এই ৰঙালী বিহু উদযাপন কৰা দেখিবলৈ পোৱা যায় সেই অনুসৰি এইবাৰো ইয়াত ৰঙালী বিহু উদযাপন কৰা দেখিবলৈ পোৱা গৈছে আৰু যিহেতু যি শাখাভিত্তিক অৰ্থাৎ ক্লাছ ৱাইজ যিহেতু এই ৰঙালী বিহু উদযাপন কৰিছে আৰু ইতিমধ্যে যিহেতু প্ৰথম আৰু দ্বিতীয় শ্ৰেণী যি বিহু নাচ ইতিমধ্যে সমাপ্ত হৈছে তাৰপিছত দ্বিতীয় চতুৰ্থ শ্ৰেণীৰ বিহু নাচ আৰম্ভ হ'ব আপোনালোকে প্ৰত্যক্ষ কৰিব যে বিদ্যালয়খনত যিহেতু ইংৰাজী মাধ্যমৰ বিদ্যালয় হ'লেও প্ৰত্যেক বছৰে ইয়াত যিহেতু এই বিহু উদযাপন কৰা দেখিবলৈ পোৱা যায় আৰু বিহু উদযাপনৰ লগত সংগতি ৰাখি তেওঁলোকে বিভিন্ন ধৰণৰ কাৰ্যসূচীও তেওঁলোকে লোৱা দেখিবলৈ পোৱা যায় আৰু এই মুহূৰ্তত দেখিছে যিসকল কণ কণ ছাত্ৰ ছাত্ৰীসকল সেই তেওঁলোকে ওলাই আহিছে আৰু যিসকল ইয়াত লোক আছে বা যিসকল শিক্ষক শিক্ষয়িত্ৰী আছে তেওঁলোকৰ সৈতে কথা পাতিম কিন্তু সকলোবোৰ ছাত্ৰী ওলাই আহিছে তেওঁলোকে বিহু নাচিবলৈ আৰু এনেদৰে যিসকল ছেণ্ট মেৰিজ বিদ্যালয়ত বিহু উদযাপন কৰা দেখিবলৈ পোৱা গৈছে আৰু যিহেতু ক'ব বিচাৰিম যে কিছুমান পিছতে যিহেতু যি শ্ৰেণীভিত্তিক সেই শ্ৰেণীভিত্তিক বিহু অনুষ্ঠিত হৈছে প্ৰথম আৰু দ্বিতীয় শ্ৰেণী যিহেতু বিহু সমাপ্ত হৈছে তাৰপিছতে তৃতীয় শ্ৰেণীৰ যিসকল ছাত্ৰী আছে সেই ছাত্ৰীসকলে বিহু নৃত্য পৰিদৰ্শন কৰিব এনেদৰে গুৱাহাটী মহানগৰীৰ লগতে আন আন প্ৰান্ততো দেখিবলৈ পোৱা গৈছে যে ৰঙালী বিহুৰ উৎসাহ উদ্দীপনা দেখিবলৈ পোৱা গৈছে ৰঙালী বিহুৰ উৎসাহ এনেদৰে আৰু ইতিমধ্যে আমি আপুনি দেখুৱাইছে যে যথেষ্ট সংখ্যক কিশোৰী বা শিশুৱে তাত অংশগ্ৰহণ কৰিছে গতিকে এই মুহূৰ্তত কিবা তেওঁলোকে ক'ব বিচাৰিব নেকি News18ৰ জৰিয়তে বা তাৰ যিসকল শিক্ষক শিক্ষয়িত্ৰী আছে তেওঁলোকে এই মুহূৰ্তত কিবা স্কুলখনৰ বিষয়ে বা আজি কি কি কাৰ্যসূচী থাকিব সেয়া জনাব বিচাৰিব নেকি এই মুহূৰ্তত হয় মই তেওঁলোকৰ সৈতে কথা পাতিব বিচাৰিম যিহেতু একাংশ ছাত্ৰী আছে তেওঁলোকৰ সৈতে কথা পাতিম কেনেকুৱা লাগিছে আজি বিহু উদযাপন বহুত বেছি ভাল লাগিছে আমাৰ স্কুলত বিহু হৈছে আৰু দুই বছৰৰ পিছত যিহেতু বিহু হৈছে সেইদিনা বহুত ভাল লাগিছে আৰু চবেই একেলগে বিহু পাতিছে কেনেকুৱা লাগিছে দুই বছৰৰ পিছত বহুত ভাল লাগিছে আকৌ চবে আহি বহুত ফূৰ্তি কৰিছোঁ মজা কৰিছোঁ এক্সাইটমেণ্ট বহুত
ধন্যবাদ জ্ঞাপন কৰিছো। কেনেকুৱা লাগিছে কোভিডৰ পিছত বিহু উদযাপন কৰিব পাইছা, স্কুলত সকলোৱে বিহু বিহু নাচিবলৈ পাইছে? বহুত ভাল লাগিছে, বিকজ দুবছৰৰ পিছত আমি চান্সটো পাইছোঁ একেলগে চেলিব্ৰেট কৰিব, গোটেই স্কুল একেলগে আছে, চ' বহুত ভাল লাগিছে। বিহু নাচিবা না তোমালোকে? আমি চবেই নাচিম, ইয়াতে বহুত ভাল লাগিছে, আফটাৰ টু ইয়াৰ্ছ আমি চবেই একেলগে মেখেলা পিন্ধি ইয়াতে আছোঁ, নাচিম আৰু ন। শিক্ষয়িত্ৰীসকল আছে, বাইদেউ বিহু শুভেচ্ছা জ্ঞাপন কৰিছোঁ প্ৰথমতে। কেনেকুৱা অনুভৱ আৰু বিহু বুলি ক'লে নাচিবলৈ হ'লে সকলোৱে মন যায় যিহেতু কোভিডৰ পিছত এইবাৰ সকলোৱে একেলগে নচা দেখিবলৈ পোৱা, দুটা বছৰ এনেধৰণৰ দৃশ্য দেখিবলৈ পোৱা নাই? কোভিডৰ পিছত আমি মানে এইবাৰে বিহু চেলিব্ৰেট কৰিব পাৰিছোঁ, সেইকাৰণে মানে বৰ মানে ভাল লাগিছে আৰু, যে আমি আগলৈও এনেকুৱা চেলিব্ৰেট কৰিব পাৰোঁ সেইটোৱে আশা কৰি আছোঁ। ধন্যবাদ জ্ঞাপন কৰিছোঁ। মই ক'ব বিচাৰিম যে দুটা বছৰ ধৰি কোভিড সৃষ্টি পৰিৱেশৰ বাবে যিহেতু ইয়াত বিহু উদযাপন কৰিব পৰা নাছিল, বিহু উদযাপন কৰিব নোৱাৰাৰ বাবে দুটা বছৰৰ পিছত এনেদৰে বিহু উদযাপন কৰা দেখিবলৈ পোৱা গৈছে। যিসকল নাচ কণ কণ নাচনি তেওঁলোকে কেনেকুৱা লাগিছে? বহুত ভাল ভাল লাগিছে। কেনেকুৱা লাগিছে আজি বিহু নাচিব? বহুত ভাল লাগিছে। কাপোৰযোৰ কোনে মায়ে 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 কেনেকুৱা লাগিছে? ভাল লাগিছে। এনেদৰে দেখিব পাইছে যে ৰশ্মিতা যিসকল ছাত্ৰী আছে সেই কণ কণ ছাত্ৰীসকলে বিহু উদযাপন কৰাৰ লগতে বিহু নৃত্য প্ৰদৰ্শন কৰা দেখিবলৈ পোৱা গৈছে। মই ক'ব বিচাৰিম যে শ্ৰেণীভিত্তিক অৰ্থাৎ ক্লাছ ৱাইজ বিহু উদযাপন কৰা দেখিবলৈ পোৱা গৈছে আৰু প্ৰত্যেক বছৰে যিহেতু অভিশিষ্ট পৰিৱেশৰ দুটা বছৰৰ পিছত এনেদৰেই যে তেওঁলোকে বিহু উদযাপন কৰিছে, কেৱল ছেণ্ট মেৰিজ হাইস্কুলে নহয় অন্য মহানগৰীৰ যিবোৰ ইংৰাজী মাধ্যমৰ কিছুমান এনে বিদ্যালয় আছে যিবোৰে এতিয়াও অসমীয়া যি হেঁপাহৰ বা ৰঙালী বিহু সেই ৰঙালী বিহু উদযাপন কৰি আহিছে, ঠিক একেদৰে ব্যতিক্ৰম নহয় এই ছেণ্ট মেৰিজ মহাবিদ্যালয় ছেণ্ট মেৰিজ স্কুল আৰু ছেণ্ট মেৰিজ স্কুলত এনেদৰেই প্ৰত্যেক বছৰৰ দৰে এই বছৰ ৰঙালী বিহু উদযাপন কৰা দেখিবলৈ পোৱা গৈছে। ৰশ্মিতা নিশ্চয়কৈ হিৰক ধন্যবাদ জনাইছোঁ। আৰু বিগত দুটা বৰ্ষ কোভিড সৃষ্ট পৰিৱেশৰ বাবে এনেধৰণৰ পৰিৱেশ বিদ্যালয়সমূহত নাছিলে, কিন্তু পুনৰ সেই আগৰ পৰিৱেশ ঘূৰি আহিছে। এবাৰ বিহু সকলোৱে এনেদৰে উলহ মালহেৰে উদযাপন কৰিব আৰু ব্যতিক্ৰম নহয় গুৱাহাটী মহানগৰীৰ লগতে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ বিদ্যালয়সমূহ, য'ত বিদ্যালয়তো এতিয়া প্ৰাক ৰঙালী বিহু উদযাপন কৰা পৰিলক্ষিত হৈছে ছাত্ৰ ছাত্ৰীসকলে।